বাল্যভৱন বিদ্যালয়ত গ্ৰীষ্মকালীন কৰ্মশালা, জিকিৰ জনগোষ্ঠীয় নৃত্য বিহু লোক সংগীতৰ কৰ্মশালা। বিদ্যালয়সমূহত এতিয়া গ্ৰীষ্মকালীন বন্ধ হৈ আছে। এই সময়ছোৱাত বহু বিদ্যালয়ে গ্ৰহণ কৰিছে বিভিন্ন কৰ্মশালা। যোৰহাটৰ আগশাৰীৰ বিদ্যালয় বাল্যভৱন বিদ্যালয়ত বিগত বৰ্ষৰ দৰে এইবাৰো গ্ৰহণ কৰা হৈছে জিকিৰ জাৰী, জনগোষ্ঠীয় নৃত্য, বিহু আদিৰ অগতানুগতিক কৰ্মশালা। কাল্যভৱন বিদ্যালয়ে বিদ্যায়তনিক দিশৰ লগতে সহ বিদ্যায়তনিক দিশত ছাত্ৰ ছাত্ৰীসকলে অগ্ৰগতিৰ কাৰণে, উন্নতিৰ কাৰণে সদায় কিছুমান পদক্ষেপ হাতত লৈ আছে। আৰু বিগত আমি 12-13 বছৰ ধৰি গ্ৰীষ্মবন্ধ কৰ্মশালাৰ আয়োজন কৰি আহিছোঁ আৰু এইবাৰ আমি জিকিৰ আৰু জাৰি আৰু লগতে জনগোষ্ঠীয় যিবোৰ নৃত্য, মিচিং, তিৱা, ৰাভা, এনেধৰণৰ নৃত্য কিছুমান আমি ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছোঁ। যিহেতু আমাৰ বিহু যেনেকৈ জাতীয় উৎসৱ, জিকিৰো তেনেকৈ আমাৰ অসমীয়া সংস্কৃতিৰ অবিচ্ছেদ্য অংগ। জিকিৰ আৰু জাৰি আমাৰ 9-10 পাঠ্যক্ৰমত অলপ আছে যদিও আমাৰ সৰুচাম ছাত্ৰ ছাত্ৰীয়ে তলৰ ছিক্সৰ পৰা ধৰক এইবলৈকে বা 9-10 ছাত্ৰ ছাত্ৰীসকলে জিকিৰ জাৰিনো আমাৰ অসমীয়া সমাজৰ যে অবিচ্ছেদ্য অংগ, এই বিষয়ে তেওঁলোকে বিশদভাৱে হয়তো নাজানে। আৰু সেই উদ্দেশ্যে আগত ৰাখিয়ে বিহুক যেনেদৰে আমাৰ সকলোৱে আদৰি লয়, জিকিৰ আৰু জাৰিকো যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে আদৰি লয়, সেই উদ্দেশ্যৰ পদক্ষেপ আমি হাতত লৈছোঁ। আৰু আজি 1 তাৰিখৰ পৰাই আমাৰ 8 তাৰিখলৈকে কৰ্মশালা অনুষ্ঠিত হৈ আছে। ব্যুৰো ৰিপৰ্ট, RR নিউজ।